নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যিহেতু তোমালোকৰ কি লাচিত বৰফুকনৰ বিষয়ে ষষ্ঠ শ্ৰেণীৰ পৰা একাদশ শ্ৰেণীলৈ লিখিব দিছে, তোমালোকে কমেণ্ট কৰি আছা, ছাৰ এইটো মোক লাগে, আৰু ভিডিঅ'টো আজি তোমালোকৰ মাজত লৈ আছোঁ, ভিডিঅ'টো শেষলৈকে চাবা আৰু এইটো ফৰ্মটো কেনেকৈ ফিল আপ কৰা তোমালোকক দেখাই দিম, অতি মনোযোগ দি শুনিবা যাতে তোমালোকৰ ভুল নহয়। প্ৰথমেতো ইয়াতে চোৱা নিয়ম আছে, নেম তোমালোকৰ নামটো লিখি দিবা এইখিনিত, আৰু অকুপেশ্যন, অকুপেশ্যন মানে বৃত্তি বা জীৱিকা, তোমালোকে যিহেতু এতিয়া ষ্টুডেণ্ট, ষ্টুডেণ্ট তুমি তোমালোকে লিখি দিবা ষ্টুডেণ্ট, আৰু এড্ৰেছটো লিখি দিবা ভিলেজ, পোষ্ট অফিচ, তোমালোকে ইয়াতে লিখি দিবা নিজৰ নিজৰ, কিন্তু তোমালোকে, মই ইয়াতে যি লিখোঁ তোমালোকে নিলিখিবা, তোমালোকৰ নিজৰ নিজৰ এড্ৰেছটো লিখি দিবা, আৰু ডিষ্ট্ৰিক্টটো তোমালোকৰ কোনটো ডিষ্ট্ৰিক্টৰ পৰা চাই আছে তোমালোকৰ ডিষ্ট্ৰিক্টটো লিখি দিবা, অৰ্থাৎ জিলাখনৰ লিখি দিবা, আৰু পিন নম্বৰটো, তোমালোকৰ যিকোনো জিলাৰ এটা পিন নম্বৰ থাকে, পিন নম্বৰটো লিখি দিবা, আৰু ফোন নম্বৰটো তোমালোকে লিখি দিবা, আৰু যদি ইমেইল আছে তোমালোকে ইমেইল দি দিবা, আৰু ডেট অফ বাৰ্থ, তোমালোকৰ জন্ম তাৰিখটো দি দিবা, আৰু ইয়াতে চোৱা ডেট অফ ৰাইটিং, তোমালোকৰ যিদিনা লিখা তাৰে ডেটটো দি দিবা। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু যদি তোমালোকৰ মোৰ চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেকুৱা ভিডিঅ' পাবলৈ সদায়। লাচিত বৰফুকন, অসমৰ জাতীয় বীৰ লাচিত বৰফুকন আহোম সাম্ৰাজ্যৰ এগৰাকী মহান সেনাপতি আছিল। তেখেতৰ জন্ম হৈছিল 1622 চনৰ 24 নৱেম্বৰ তাৰিখে শিৱসাগৰৰ এক ৰাজকীয় পৰিয়ালত। তেওঁৰ পিতৃৰ নাম আছিল নাগেশ্বৰ আইদেউ। ৰজা চক্ৰধৰ সিংহই লাচিতক এক হেংদাং পুৰস্কাৰ দি সেনাপতি আৰু বৰফুকন পদত অধিষ্ঠিত কৰিছিল। লাচিতে দেহেকেহে খাতি 1667 চনত আহোমৰ সেনাবাহিনীক প্ৰশিক্ষণ দি মোগলৰ বিৰুদ্ধে যুঁজ মোগলসকলক পৰাস্ত কৰিছিল। শৰাইঘাট যুদ্ধৰ জয়ৰ পিছতে 1672 চনৰ 25 এপ্ৰিলৰ তাৰিখে তেওঁৰ মৃত্যু হৈছিল। প্ৰতি বছৰে 24 নৱেম্বৰ দিনটো গোটেই অসমতে লাচিত দিৱস হিচাপে পালন কৰা হয়। লাচিত বৰফুকনক বাদ দি অসমীয়া জাতিটোৰ সাহস আৰু বীৰত্বৰ কথা কল্পনাই কৰিব নোৱাৰি। তো ছাত্ৰ ছাত্ৰীসকল, যদি মোৰ চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আৰু ইয়াতে চোৱা ভূমিকা আছে, ভূমিকা কি লিখিবা তাৰ বিষয়ে লিখিছোঁ মই, তোমালোকে চাবা। অসমৰ ঐতিহাসিক দেশপ্ৰেমিক বীৰ বুলি ক'লে বিশেষভাৱে লাচিত বৰফুকনক নামে লোৱা হয়। ঐতিহাসিক আহোম মোগলৰ শৰাইঘাট যুদ্ধৰ মূল নেতৃত্ব ল'ব লগা হৈছিল লাচিত বৰফুকন। আহোমৰ মোগলৰ সৰ্বশেষ যুদ্ধখনেই হ'ল শৰাইঘাটৰ যুদ্ধ 1671 চনৰ মাৰ্চ মাহৰ মাজভাগত এই যুদ্ধ সংঘটিত হৈছিল। মোগলৰ বিৰুদ্ধে লাচিতৰ বৰফুকনৰ যুদ্ধ পৰিচালনাৰ কাহিনীত যি জাতীয়তাবাদ নিয়মানুৱৰ্তিতা আৰু একমুখী কামপন্থাৰ উদাহৰণ পোৱা যায়। অসমৰ ইতিহাসত তেনে এক উদাহৰণ সততে পোৱা নাযায়। চ' আজিলৈকে ভিডিঅ'টো এইখিনিয়ে, তোমালোকে দি দিবা 24 তাৰিখে যিহেতু লাচিত দিৱস আছে, তোমালোকে ভিডিঅ' দি দিবা ছাৰক।